দুন মানুহ পৰিলে আইও চুমা খাই দিলে দুন মানুহে বল আমি বাৰীলৈ যাওঁ এই নেকামে হাত নেকামে বেয়া আছে সকলোকে আশা কৰোঁ সকলোৱে ভালে আছে পুনৰবাৰ মই ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ আৰু ভিডিঅ'টো মই ৰাতিপুৱা ষ্টাৰ্ট কৰি দিছোঁ আৰু এতিয়া গা চা ধুই হৈ গ'ল খালি মুখত একো মানে লগোৱাই নাই ভিডিঅ'টো ভাবিলোঁ আগতীয়াকৈ ষ্টাৰ্টটো কৰোঁ আৰু চুলিখিনি ফনিয়ালোঁ আৰু আপোনালোকে ভিডিঅ'টো তেতিয়াহ'লে স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব আৰু এতিয়া আমি দুই মানুহ মই নবৌ আৰু মনুৱে তামোল পাৰি আছে এই তামোল বুটলি পেলাই গৈ আছোঁ নবৈ জনী গৈ আছে দুই মানুহ আমাৰ ছোৱালীজনী বহুত কামিয়াল ছোৱালী জলকীয়া এটা লাগে নে সেই দুটা যে আহিছিলে সেই জলকীয়া দুটাও লৈ আহিছে গৈ খাই পেলাব আমাৰ ছোৱালীজনী ইমানেই কামিয়াল এইগাল কৰিয়ে দিলে চাওকচোন তামোল আৰু এতিয়া আমি দুই মানুহ মই বুটলি থাকিম হয়নে তাই মানে বেছি সৰহ বস্তু দেখিলে একদম আকৰ্ষণটো বেছি হয় হয়নে এইফালে নবৌ আৰু বুটলি আছে তামোল বুটলিছে আমাৰ এইফালে পাণ গছ ইয়াৰ তলতে আমি তামোল বুটলিছোঁ দুজন মানুহ কাইতে লাগি ধৰিলে নেকি ভৰিটোত আৰু এতিয়া আমাৰ ফাইনেলি তামোল বুটলি হৈ গ'ল এইফালে তামোল আছে এইখিনি তামোল এইফালে আৰু এইটো ভাঙি আছে এইফালে এইটো আৰু এতিয়া মানুহ এইফালৰ পৰা সেইফালে ইয়াত বগাই কৰি এতিয়া নিব আৰু ধুন মানুহ এয়া বনাই এইখনতে লৈ গৈছে নেভাঙে আহা আমি পলু পুহিব লাগিব আৰু এইফালে কামতীয়াল মানুহ ইমান নি আছে পুৰা যাংগে ন দূৰ আহা বহুত কষ্ট আছে নিয়া এনেকৈ ভাগ কিনিলে মানে কষ্ট হ'বই আৰু এতিয়া দুদিন মানৰ মই বাৰীলৈ আহি আছোঁ জলকীয়া ছিঙিবলৈ গৈ আছোঁ পানী গছ আছে আৰু তুমিও ছিঙিবা নেকি আৰু এইফালে ধুন মানুহ ক'ত মানে এইটো হেৰি লৈ আহিছে মানে জলকীয়াবোৰ ছিঙি এইটোতে থ'ম বুলি ভাবিছোঁ দুই মানুহ বোলে এইটো লাগে জলকীয়া ছিঙিবলৈ আহিছোঁ যদি এইটো লাগে পাৰিছোঁ এডাল এইফালে জলকীয়া আছে সেইখিনি পকি থকা নাই পকা জলকীয়া আছে নেকি চাওঁচোন যদি পকা জলকীয়া নাই তেতিয়া একে ছিঙিব লাগিব এইফালে আহা এইফালে অঁ হাই এইফালে আছে ব'লা আৰু এইফালে জলকীয়া দুই মানুহ এইটো লৈ না জলকীয়াকেইটা ছিঙি লওঁ ঠাইটোকে ছিঙি খাই চাওঁ ধুন এইফালে দিয়া তুমি নালাগে ছিঙিব ধুন এইবোৰ হেৰি হৈ যাব জলকীয়া জাল লাগিব দেই চকু পৰিব অঁ চকুত নিদিবা তেতিয়াহ'লে ছিঙা যদি ভোট জলকীয়া চিঙা তাই মানে বেছি মোতকৈ বেছিহে জলকীয়া ছিঙিবলৈ হেৰিছে এইফালে এইফালে ধুন দিয়া সেইটো এইকেইটা ল পৰিবা আকৌ পৰিবা দেই আৰু এইফালে আছে ধুনীয়াখিলে হা এইফালে খুন্দু জলকীয়া বুলি কয় আপোনালোকৰ ফালে আৰু ধান জলকীয়া বুলিও কয় চাগে সম্ভৱ আপোনালোকৰ ফালে কি কয় বাৰু নাজানো ক'বচোন কমেণ্টত দিয়া
চাওঁচোন যদি আছে লৈ যাব লাগিব আহিব পাৰিবানে আহা সেইটো নাখায় আহা আৰু এইফালে জলকীয়া লাগি আছে এই জলকীয়াখিনি ছিঙি লওঁ তুমি নালাগে ছিঙিব ধুন ৰ'বা তুমি নালাগে ন ছিঙিবলৈ এই ধুন গছ ভাঙি যাব কেঁচাকেইটা নিচিঙে নহয় পকাকেইটা ছিঙে মই ছিঙি দিম তুমি থৈ যোৱা মই ছিঙি দিছোঁ তুমি এনেকৈ কৰি থৈ যোৱা ৰ'বা মই তোমাক দিম তুমি ধেৰ দিম মানে জলকীয়া পুৰা ফুলকৈ লাগি আছে গোটেই বাৰীত ছিঙিবলৈ মানে সময়ে নাইকিয়া হৈছে চাগে মজাকে লাগি আছে চাওকচোন তাৰ জলকীয়াখিনি দেখিয়ে ভাল লাগিছে ৰ'বা এইফালে ধুনীয়াকেইটা ল এইকেইটা কি কি হে এই কি জলকীয়া মই বোলো আকৌ কি হ'ল ধুন তাই মানে জলকীয়াটো দেখিয়ে মানে কেনেকুৱা ৰিয়েকশ্যনটো কৰিছে নহয় দেখিয়ে মানে কিবা লাগি লাগে তাই মানে এটাও এৰি থৈ নাযাওঁ বুলি ভাবিছিলে হয় নাই ধুন হয় নাই তুমি কি ভাবিছা এটা এৰি থৈ নাযাওঁ বুলি ভাবিছা নেকি হে ধুন হৈ গ'ল ব'লা কোনটো মই কোনটো এইটো এতিয়াহে দেখিছোঁ এইটোকে কৈ আছোঁ আৰু ক'ৰবাত আছে নেকি বাৰু জলকীয়া ছিঙি হৈ গ'ল এতিয়া ধুনু তুমি কি আনিছা চা এফালে চাওঁ কি আনিছা তুমি এফালে মুখখন কৈ দিয়া ৱাও কি আনিলা এইবোৰ এফালে চা কি আনিলা কুকুৰা এই তাই মানে আকৌ জলকীয়া দেখিলে ক'ৰবাত ক'ৰবাত তাই জলকীয়া দেখিছে পাতা চিঙি আছে হ'ব ব'লা আৰু এইটো হৈ যাব আৰু এতিয়া ধুনে মই এইফালে জলকীয়া ছিঙি আনিলোঁ এইখিনি জলকীয়া ৰখি আছোঁ আৰু এতিয়া ধুন আমি কি ছিঙিমগৈ জলকীয়া ধুন মানে পৰিলে কি হ'ল ধুন তাই পৰিলে যদিও তাইৰ কাৰণে নিজৰ কাৰণে চিন্তা হোৱা নাই জলকীয়াকেইটাৰ কাৰণেহে চিন্তা হৈছে তুমি কেলৈ জলকীয়া পেলালা কেনেকৈ পৰিলে কেনেকৈনো এনেকৈ পৰিলে তুমি জলকীয়াকেইটা পেলাব নালাগে নহয় তাৰ পৰা জলকীয়া বুটলাত মানে ব্যস্ত সেইটো না হ'লে নাই সেইযোৰ চেণ্ডেলযোৰ পিন্ধি লোৱা সেইযোৰ দিয়া মই লৈ দিছোঁ দিয়া তাই হ'লেও মানে পৰিছে যদিও তাইৰ মানে কি হৈছে তাইকে লাগে সেইটো চোন উল্টাকৈ চেণ্ডেল পিন্ধিছা আইঅ তাই এইফালেও জলকীয়া দেখিলে পাতে চাতে ছিঙিছা উল্টাকৈ চেণ্ডেল পিন্ধিছা তুমি চেণ্ডেলটো সেইফালে পিন্ধি লোৱা এপাত সিপাকে দিয়া পিন্ধা এইফালে
হৈ গ'ল সেইটো নহয় সেইটো চিল এতিয়া বস্তু জলকীয়াটো দেখুৱাই দিয়া হওক কোনটো জলকীয়া কোনটো আছিলে এইটো জলকীয়া খাবলৈ জেগা নাপালে তেতিয়া আমি জলকীয়া অৱস্থাই নাই এইটো জলকীয়াই মানে বহুত আৰু ঠাইডালে দেখি ঠাইও অৱস্থা নাই